গুৱাহাটী সমষ্টি ৰাভা হাসঙৰ ভোট কাৰ পক্ষত ৰাভা হাসঙৰ অজনজাতীয় ভোটাৰে কাক ল'ব বিশ্বাসত সমষ্টি পুনৰ নিৰ্ধাৰণ কাৰ বাবে হ'ব আশীৰ্বাদ প্ৰতিটো নিৰ্বাচনতে ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদৰ ভোটাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে গুৱাহাটী লোকসভাত গোৱালপাৰা আৰু কামৰূপ জিলাৰ অধীনস্থ অঞ্চলটো তিনিটা বিধানসভা সামৰি লৈছে পশ্চিম গোৱালপাৰা বকু আৰু দুধনৈ মঙলবাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰংজুলিৰ সভাৰ দৃশ্য প্ৰায় দহ সহস্ৰাধিক লোকৰ উপস্থিতিত এটাৰ পিছত আনটো প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান তুংগত আছে আজি মই দুধনৈ সমষ্টিত গুৱাহাটী লোকসভা সমষ্টিৰ আমাৰ দলৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলালোঁ আৰু দুধনৈত ৰাইজৰ সমৰ্থন এইবাৰ আমি বহুত বেছি ভাল লিড পাম বুলি মই আশা কৰোঁ আমাৰ লগত ছয় গগৈ আছে এতিয়া তিনি গগৈ জোৰ বেছি নে ছয় গগৈ জোৰ বেছি বাকচে ক'ব অধিকাংশ মহিলাৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে কৰা সভাৰ পাছত ডি ৱাই 365ৰ সন্মুখত কংগ্ৰেছৰ অংক ভুল বুলিলে ৰাভা হাসঙৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাই ৰুলিং পাৰ্টীৰ স্বাৰ্থত এইটো ভোটটো প্ৰদান কৰিব বিজেপি স্বাৰ্থত ভোটটো প্ৰদান কৰিব পুৰুষসকলে ভোটটো প্ৰদান কৰিব কংগ্ৰেছে ভাবিব পাৰে আজিৰ তাৰিখত যে নতুন ভোটাৰসকলে তেখেতসকলে ভোটটো তেখেতসকলৰ পক্ষত দিব নহয় জিয়াৰ এছএছএমচি ৰং ভোট যদি আজি তাৰিখত 85% ভোট পুল হয় সেই 85% 80% ভোট ইন ফেভাৰ অফ বিজেপি কলিতা মেধি পৰিব পশ্চিম গোৱালপাৰা গুৱাহাটীত অন্তৰ্ভুক্তিক লৈ সুখী জনতা ডেলিগেশ্যন কমিশন ইণ্ডিয়াৰ নিৰ্বাচন আয়োগে যিটো কাৰ্যক্ৰম কৰিলে ইয়াত ট্ৰাইবেল নন ট্ৰাইবেল সকলো সন্মিলিতভাৱে উন্নয়নৰ স্বাৰ্থত বিকাশৰ স্বাৰ্থত অসমখন আগুৱাই যোৱাৰ স্বাৰ্থত গোৱালপাৰা জিলাখন আগুৱাই যোৱাৰ স্বাৰ্থত তিনিটা বিধানসভা সমষ্টি আগুৱাই যোৱাৰ স্বাৰ্থত ইয়াৰ সকলো ভোটদান কৰিব এইটো নিশ্চিত টংকেশ্বৰ ৰাভাৰ মতে তিনি গগৈৰ হাৱা নচলে ৰাভা হাসং এলেকাত লুৰিণজ্যোতি গগৈয়ে যদি মোক এবাৰ সুধিলেহেঁতেন মই ক'লেহেঁতেন তেওঁ নিৰ্বাচনত খেলা উচিত নাছিল তেওঁ বাৰে বাৰে যেতিয়া পৰাজয় বৰণ কৰিব তেওঁ ৰাজনীতিৰ ধ্বংস হৈ যাব গগৈ ডাঙৰে ভাবিছে যে তেওঁ দেশক নেতৃত্ব প্ৰদান কৰিব পাৰে এইবাৰ কংগ্ৰেছৰ নেতৃত্বই তেখেতক নগাঁৱত খেলিব নে যোৰহাটত খেলিব নে বলিৰ কথা বনালে তেওঁ পাৰ্লিয়ামেণ্টত দুই এটা কথা কোৱাৰ কাৰণে ভাবিলে তেওঁ উঠি গৈ আছে গতিকে তেওঁক ডবাই দিব লাগে গতিকে হাৰা সমস্যা তেখেতক দিলে গৰগৰ ৰাজনীতিটো ধ্বংস হৈ যাব অখিল গগৈটো চালাক সেইকাৰণে তেওঁ ইলেকশ্যন নেখেলিলে তেওঁ জানে যে ইলেকশ্যন খেলিলে অহা পিছত শিৱসাগৰটো বেয়াকৈ হাৰিব নেখেলাকে তেওঁ ভাবিলে যে আই এম দ্য হিৰো ৰংজুলিৰ পৰা কল্যাণ দাস আৰু ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় তালুকদাৰৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট ডি ৱাই 365